গুৱাহাটী নাহৰলগুণ দয়ি পল যাত্ৰীবাহী ৰেলত মৃতদেহ উদ্ধাৰ কৰা হৈছে। S5 নম্বৰৰ ডবাৰ চিটৰ তলত পৰি থকা অৱস্থাত মৃতদেহটো উদ্ধাৰ কৰা হয়। যাত্ৰীয়ে দেখা পায় খবৰ দিয়ে ৰেল আৰক্ষীক। বিশ্বনাথ চাৰিআলি ষ্টেচনত ৰেল আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰে। দয়ি পল এক্সপ্ৰেছত গুৱাহাটীৰ পৰা আহিছিল ব্যক্তিজন। মৃত ব্যক্তিজন গহপুৰৰ মাগনি খগেন হাজৰিকা বুলি চিনাক্ত কৰা হৈছে। বৰ্তমানলৈকে নিশ্চিত হোৱা নাই মৃত্যুৰ কাৰণ আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে মৃতদেহটো। ট্ৰেইনখনত S5 ডবাত এজন মানুহ আনকনচিয়াছ অৱস্থাত আছে। সেইমতে আমি খবৰ পাই বিশ্বনাথ চাৰিআলি ৰেলৱে ষ্টেচনত ৰখি পেলাই ট্ৰেইনখন যেতিয়া ৰখিছে তেতিয়া আমি মানুহজনক RPFৰ সহযোগত নমাইছোঁ আৰু নমাওঁতে 5:30 বাজিছে আৰু নমাই পেলাই আমি এম্বুলেঞ্চ মাতি লোকজনক ততাতৈয়াকৈ বিশ্বনাথ চাৰিআলি চিভিল হস্পিটেললৈ আনিছোঁ। আনাতে ইয়াতে ডক্টৰে তেওঁক মৃত বুলি ঘোষণা কৰিছে। এতিয়া মানুহজনৰ পকেটত নথি পত্ৰ চাই জনা গ'ল তেওঁ গহপুৰ মাগনিত ঘৰ আৰু সেইমতে আমি গহপুৰ মাগনি গাঁওবুঢ়াৰ জৰিয়তে পৰিয়ালৰ লোকক খবৰ দিছোঁ